নমস্কাৰ, আজি মই শিৱসাগৰ হিচাপ ফাংচন চাব গৈছোঁ। আজি দ্বিতীয় দিন আৰু 10-12 তিনিদিন পাতিছে, আজি গাঁৱতে হৈছে। মই চাবলৈ গৈ আছোঁ আৰু কিমান মানুহ চাওক, দোকান মানুহ কিন্তু বহুত আছে। আমি চকিলৈ গৈছিলোঁ আৰু আজি যিহেতু বিহু মেলাৰ দেখাম বুলি তাই অলপ চাব আৰু এতিয়া নকৰিলোঁ আৰু গৈ মেলি অলপ কৰিব লাগিব আৰু আজি আহিছে দেহাবাৰী আৰ্ট উৎসৱ
Thank you.